বিধানসভাত মুখ চুপতি হিমন্তৰ টার্গেট তৰুণ গগৈ ঘনে ঘনে গগৈক হিমন্তৰ আক্ৰমণ বিধানসভাৰ মজিয়াত তেতিয়া অধ্যক্ষ ঘেৰাও অভিযান চলি আছিল সেই সময়ত কংগ্ৰেছ আৰু বিজেপি বিধায়কসকলে আগবাঢ়ি গৈছিল অধ্যক্ষৰ কাষত সেই সময়ত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈক মন কৰক তৰুণ গগৈ নিজৰ আসনত বহি আছে চকুত ঔষধ দিছে গগৈয়ে গগৈৰ সেই সময়ত চকুৰ পৰা পানী পৰিছিল সেয়েহে চকুত এইদৰে ঔষধ দি ব্যস্ত আছিল প্ৰাক্তন মুখ্যমন্ত্ৰী গগৈ ইপিনে ঘেৰাও কাৰ্য চলি থকা সময়ত তৰুণ গগৈ থিয় হৈ অধ্যক্ষক ঘেৰাও কৰাৰ পৰিৱৰ্তে নিজ আসনত এইদৰে বহি থকা দেখা গৈছিল বিধানসভাৰ মজিয়াত হিমন্ত বিশ্ব শৰ্মাই মহিলা বিশ্ববিদ্যালয় সংক্ৰান্তত বক্তব্য ৰাখিবলৈ গৈ তৰুণ গগৈক প্ৰশ্ন কৰে যে মেণ্টৰ তেওঁ নিযুক্তিদাটো সত্য নে অসত্য গগৈয়ে স্বীকাৰ কৰে সেয়া সত্য অধ্যক্ষ মহোদয় মই মাননীয় সদস্য তৰুণ গগৈ ডাঙৰীয়ালৈকে ফাইলটো পঠাই দিম হি মে বি ৰিফ্ৰেছ হিজ মেমৰি কৰিছেতো এইটো স্যার ইট ইজ এডমিটেড মুখ ইউ ইউ বুলি নকব হিমন্তৰ তৰুণ গগৈক এক প্ৰকাৰ নিৰ্দেশ মই আপোনাৰ চাকৰ নহয় অধ্যক্ষ মহোদয় ইফ সামবডি ওয়ান্টস টু সে অধ্যক্ষ মহোদয় আই রেসপেক্ট সিনিয়রিটি বাট সামবডি সে ইউ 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 না দিস ইজ আনফরচুনেটলি আনফরচুনেট দিস আর আনফরচুনেট আই এম নট আই এম ইট ইজ আনফরচুনেট ইট ইজ অধ্যক্ষ হোয়াট ইজ ইউ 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 হোয়াট ইজ দিস হোয়াট ইজ দিস অধ্যক্ষ মহোদয় হোয়াট ইজ দিস এজন সিনিয়র পার্লামেন্টেরিয়ান হি ক্লেম দ্যাট হি ইজ দা মোস্ট এফেক্টিভ পার্লামেন্ট অফ দিস স্টেট and he said you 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 what is you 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 please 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 this is not fair aka apnalo kele uthe you are aka muru ali thuba manu ase mentioning no adyaksha mohode moi khali kom je I may come from a small family but I deserve respect no you few ebilak no chole bidhan khobar mojat pallab lochan dasor prashongok loyu ek amujjanok poribekhor srishti hoy প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে পল্লৱ ভূষণ দাসক মন্ত্ৰী বুলি অভিহিত কৰা নাছিল পল্লৱ ভূষণ দাস বুলি কৈছিল গগৈয়ে লগে লগে হিমন্ত বিশ্বৰ প্ৰতিবাদ যে সেই ইউনিভাৰ্চিটিখন এই পল্লৱ ভূষণ দাসে আনিছিল মাননীয় মন ঠিক আছে সেইসমূহ কথা কৈছোঁ মই ঠিক আছে ঠিক আছে নাটকীয়ভাৱে নিজৰ বক্তব্য ৰাখিবলৈ গৈ প্ৰথম অৱস্থাত তৰুণ গগৈয়ে স্বীকাৰ কৰিছিল যে মহিলা বিশ্ববিদ্যালয়খনৰ মেণ্টৰ নিযুক্তি দি তেওঁ ভুল কৰিছিল পৰৱৰ্তী সময়ত আকৌ তেওঁ নিজেই কয় প্ৰকৃততে তেওঁ ভুল কৰা নাছিল যে মেণ্টৰটো হয় এপ্লাই কৰিছোঁ কিন্তু মেণ্টৰটো আপোনালোকে কণ্টিনিউ কৰিবলৈ কিয় দিলে মোৰ প্ৰশ্ন আহিছে হয় আমাৰ নট ভুল হৈছে ইউ ডিডন্ট ৰেইজ হেৰি মইতো ভুল বুলি কওঁ গগৈক পৰোক্ষভাৱে প্ৰবঞ্চ আখ্যা হিমন্তৰ প্ৰতিবাদ কৰিলে তৰুণ গগৈ এনেকৈ অধ্যক্ষ মহোদয় ভৱিষ্যতেও আপুনি এটা মনত ৰাখিব যে ইমান বেয়া এটা প্ৰবঞ্চনাৰ ইতিহাস এটা ডেৰশ কোটি নিদিলে এডহক ষ্টাফ কৰা মেণ্টৰ কৰা এইবিলাক যাতে ভৱিষ্যতে আৰু কোনো মুখ্যমন্ত্ৰীয়ে ইমানে পাৱাৰফুল হওক কেতিয়াও কৰিব নোৱাৰে অধ্যক্ষ মহোদয় সদনৰ মজিয়াত হিমন্ত বিশ্ব শৰ্মাৰ তৰুণ গগৈৰ মাজত এক প্ৰকাৰৰ মুখ চুপতি দেখা গৈছিল বৃহস্পতিবাৰে ব্যুৰো ৰিপৰ্ট DY365